ভাবে জানো তেও সাংঘাতিক অবদান আছে কিন্তু বেলেগ কথা কিন্তু প্রয়োজন হলে খুঁড়ি এই কারণে দিব কারণ তেওঁলোকে রোমিও জুলিয়েটত শেক্সপিয়ারে কোৱা কথাটো যে হোয়াট ইজ ইন এ নেম এ রোজ বা এনি আদার নেম উড হ্যাভ স্মেলড এজ সুইটার এজ ইট ইজ ডুইং নাও যে নামৰনো গুৰুত্ব কোন শেক্সপিয়াৰৰ সেইটো বাগধাৰা তেওঁলোকে নামানে আপোনালোকে বুজি পাইছে মই কি কৈছো তেওঁলোকে নামেৰে যাব কাবাক কুঁৱৰিব আৰু কাবাক কুঁৱৰি নিদিয়ে বা তেওঁক পৰাপক্ষত ক্ৰান্তীয়কৰণ কৰা আৰু তেওঁ আৰু নীলগাই হবলৈ যত্ন কৰিব এইখিনি কথাটো আছেই এইখিনি কথাৰ আজি দূৰে হয়তো আজি 7-8 বছৰ 10 বছৰ টেলিভিশ্যনতে হওক বা অন্যান্য ঠাইত মই এইখিনি কথা কবলৈ নিজা যুক্তি নিজা আবেগেৰে কৈছো তেওঁলোকৰ কথা মই সকলো মানি লোৱা নাই মই চেষ্টা কৰো আৰু আজি মই সেইকাৰণে আপোনালোকক এই কথাটো কওঁ যে তেখেতৰ কথাত আবেগ আছিল যদিও তাত যুক্তিও আছে কিন্তু মোৰো এটা প্ৰশ্ন থাকিব সেই প্ৰশ্নটো এজন বিশেষ ধৰ্মত বিশ্বাস কৰা মানুহৰ আন এটা বিশেষ ধৰ্মত বিশ্বাস কৰা মানুহৰ প্ৰতি থকা প্ৰশ্ন নহয় এইখন ধৰ্মৰ কথা নহয় এইখন এজন অসমীয়া এজন ভাৰতীয় সংবিধানক মনা এজন নাগৰিকৰ প্ৰশ্ন আন এজন নাগৰিকলৈ আৰু সেই প্ৰশ্নটো হ'ল আৰু সেই প্ৰশ্নই নহয় মই যেনেকে কৈছিলো যে এইখন ভুল হৈ আছে দ্বিতীয় নহয় তৃতীয় হ'ব লাগিছিল ঠিক তেনেকৈ মোৰ মনৰ আহ্বানটো এনেকুৱা যে মই ক'ব বিচাৰিছো আমি শাহজাহান তালুকদাৰ ডাঙৰীয়াই যিখিনি কথা কলে বৰ্তমানৰ ৰাজনীতিৰ যি ধৰণৰ গতি প্ৰকৃতি মোটামুটিভাৱে মই একমত তাত কিছু আবেগ আছে বুলি মই কৈছো উষ্মা থাকিবই ক্ষোভ থাকিব সেইখিনি আছে কিন্তু তাৰ লগতে আৰু এটা কথা আপোনাসবৰ প্ৰতি মই অনুৰোধ জনালো যেনেকৈ আপোনালোকে সূৰ্য হাজৰিকা দেৱক অনুৰোধ জনাইছে মই আপোনাসবক আৰু অকল আপোনাসব বুলি কলে মই তাৰ পৰা নিজকে নিলগাই নথওঁ মই নিজৰ প্ৰতিও নিজকটো অনুৰোধ কৰিব নোৱাৰি নিজক সোঁৱৰাই দিব বিচাৰিছো যে একে সময়তে এটা বিশেষ জনসমষ্টিক সদায় শৈক্ষিক দিশত আৰু বিজ্ঞান মনস্কতাৰ দিশত পাছ পেলাই থৈ সেইটো জনগোষ্ঠীৰে একে ধৰ্মত বিশ্বাস কৰা ধৰ্মগুৰুৱে যেতিয়া ৰাজনীতি কৰে সেই কথাটোৰ প্ৰতিবাদ কিন্তু এই চৰ চাপৰি সাহিত্য সভাই হওক অন্যান্য সকলে কৰিব লাগে কাৰণ তেওঁলোকে বিচাৰে যে মানুহ এইবোৰ ক্ষেত্ৰত পাছ পৰা হৈ থাকক মানুহ এনেকুৱা হৈ থাকক যে আমি যিটো কথা কওঁ সেই কথাটোৱে বিশ্বাস কৰক তেতিয়া আপোনালোক এটা ৰাজনৈতিক আপোনালোক মানে মই ইয়াত থকা বিশেষ ব্যক্তিসকলক নাই কোৱা আমি ভাল পোৱা সেই খাটি খোৱা লাঞ্চিত বঞ্চিত সেই লোকসকল এটা ৰাজনৈতিক ফুটবলৰ দৰে হৈ থাকিব সেই ৰাজনৈতিক ফুটবলক আমি ধৰ্মৰ প্ৰলেপেৰে নিৰ্বাচন আহিলে আৰু বেছি প্ৰলেপ দি দি আমাৰ নিজৰ অৰ্থত ব্যৱহাৰ কৰিবলৈ চাম গতিকে উভয় পক্ষ যি পক্ষই মানুহৰ মানৱতাবাদী চিন্তাক নিলগাই থৈ ধৰ্মৰ চিন্তাটো ৰাজনৈতিক কাৰণত আগুৱাই লৈ আহি নিজৰ অভিজ্ঞতাকে দেৰ কাৰণে কাম কৰে তেনে মানুহৰ আগত সাহিত্য সভাই হওক বা চৰ চাপৰি সাহিত্য সভাই হওক গতিৰোধক সৃষ্টি কৰিব যদি নোৱাৰে তেওঁলোকে যদি সেইখিনি কথা আহ্বান জনাব নোৱাৰে তেতিয়াহ'লে মই ভাবোঁ এনে অনুষ্ঠান এনেধৰণৰ বাতানুকূলিত এ চি ৰুমৰ ভিতৰত থাকি দুঘণ্টামানৰ কাৰণে এই নিজৰ মাজত কি খবৰ মই এখন কিতাপ লিখিলো লওক আপুনি লিখিছে নেকি এই ধৰণৰ ফটো তুলি চেলফি তুলি যোৱাৰ দৰে হব যিটো হলে প্ৰকৃতাৰ্থত সেই লাঞ্চিত বঞ্চিত মানুহে আপোনাকো ক্ষমা নকৰে আমাকো ক্ষমা নকৰে এই কথাটো মই ভাবো চৰ চাপৰি সাহিত্য সভাই তেওঁলোকৰ তৃতীয় এই প্ৰতিষ্ঠা দিৱসৰ সময়ত মনত ৰাখিব লাগিব মই আপোনালোকক নাই কোৱা যে আপোনালোকে বেলেগ কাম এৰি ৰাজনীতি কৰক বা ৰাজনৈতিক কথাত লিপ্ত হব নাই কোৱা মই আপোনাসবক কৈছো আপুনি সাহিত্য কাৰ পৰা কৰিব সাহিত্য সাহে সাহিত্য বুলি কৈছিল ডক্টৰ মণিকান্ত কাকতিয়ে সাহিত্য কেতিয়া কৰিব যিসকল মানুহ এই সাহিত্য জগতৰ লগত জড়িত প্ৰত্যক্ষভাৱে তেওঁলোকে বিভিন্ন কাৰণত পৰোক্ষভাৱেও সাহিত্যৰ লগত জড়িত হ'ব নোৱাৰা সেই লাঞ্চিত বঞ্চিত আৰ্থিকভাৱে পাছ পৰা মানুহৰ বুকুৰ বেদনা যন্ত্ৰণা সাহিত্যৰ জৰিয়তে আৰু সাহিত্যৰ জৰিয়তে তেওঁলোকৰ উত্তৰণৰ সপোনৰ যদি বাট কাটিব নোৱাৰে তেতিয়াহ'লে আপোনাক কিন্তু তেওঁলোকেও প্ৰশ্ন কৰিব আৰু তেনে প্ৰশ্নৰ উত্তৰ হয়তো আমাৰ আহমেদ ডাঙৰীয়াই হওক হাজৰিকা ডাঙৰীয়াই হওক আৰু মোৰ নিচিনা নেকিনৰ হাততো আমাৰ হাতত নাথাকিব আজি অসমত বহুবোৰ সময়ত তেনে কেতবোৰ কথাৰ উদয় হৈছে আমি আচলতে আগ
আগুৱাই যাব লাগিছিল বিজ্ঞান মনস্কতাৰ কথা আমাৰ সংবিধানত তাহলিতে কোৱা হৈছিল কিন্তু আমি দেখিছো যে যোৱা কিছু সময়ত কি ধৰণৰ কথাকাণ্ড উভয় পক্ষৰ ৰাজনীতি ধৰ্মক লৈ কৰা ৰাজনীতি অকল মেজৰিটিয়ান সংখ্যাগুৰুসকলৰে নহয় সংখ্যাগুৰু সংখ্যা লঘু সকলোৱে মিলি এনে ধৰণৰ এটা বাতাৱৰণৰ সৃষ্টি কৰিছে যত হয়তো সাহিত্যৰ কথা কবিতাৰ কথা নাটকৰ কথা পাতিবলৈ হলে এটা বিন্দুৰ পিছত আহি সেইবোৰ কথাই আমাৰ বুকুৰ মাজত নতুন প্ৰশ্ন হিচাপে ধৰা দিয়ে আৰু আমাৰ আগত উত্তৰ নাথাকে আমি নিজৰ মাজতে ভাবি চাওঁ শেষত গৈ খঙত বা আবেগত আমি নিৰ্বাচনৰ দিনা বা ভোটদানৰ দিনা আমি কিবা এটা সিদ্ধান্ত লওঁ যিটো সিদ্ধান্ত লোৱাৰ ক্ষমতা অধিকাৰ আপোনাক ভাৰতীয় সংবিধানে দিছে তাত মই কবলৈ নাযাওঁ কিন্তু শেষত কিন্তু লাভান্বিত হয় তেনেবোৰ মানুহ যি মানুহৰ হাতত অৰ্থ থাকে যি মানুহে ধৰ্ম বা অন্যান্য কথালৈ এটা পলিটিক্স অফ প্ৰাইমৰিয়েলিটি মানুহৰ মনৰ ভয় সংশয় মানুহৰ মনত সদায় দ্বিতীয় শ্রেণীর নাগরিক এই ধরনের কথার জড়িয়ে শঙ্কিত করার পরিবেশ যেতালে থাকিব তেতিয়ালৈকে মানবতাবাদী চিন্তা চেতনা বিজ্ঞান মনস্ক চিন্তা চেতনার জড়িয়ে সুকুমার কলার বিকাশ বা সাহিত্যর বিকাশের জড়িয়ে মানব জীবন সুন্দর করবা ইতিবাচক রাজনীতি আমার সমাজত আমি দেখা নাপাও আর মানে ভাবো এনে মুহূর্ত চর্চাপরি সাহিত্য সভায় এই তিনটা বা দুটা বছর তৃতীয় বার্ষিক আজি প্রতিষ্ঠা দিবসের সময়ত যিখিনি কথা ইতিমধ্যে করেছে এককভাবে কোনোবাই ব্যক্তিগতভাবে আর আন কোনোবাই সামগ্রিকভাবে মই দুখন এখন স্মৃতিগ্রন্থও দেখিলো সেই কথাটোয়ে প্রমাণ করে আপনার বুকুর মাজত সেই হেঁপাহ আছে আপনার বুকুর মাজত সেই হাবিয়াস আছে আর সেই হেঁপাহ আর হাবিয়াস হয়তো সেই তেতিয়া উসমান আলী সদাগরে নগাঁওর আলিচাঙনি জুড়িয়া সেই যে 10 টাকা দিয়ে সাহিত্য সভার অকল সদস্য পদ লওয়াই নয় এই যে নতুনক বিদ্যালয় খুলি আপনার এই অবহেলিত জনগোষ্ঠী যে জনগোষ্ঠী বিশেষ একটা পরিস্থিতি নিজের দুঃখের বাবে নয় পানি যেটা আপনি ইফালের আমি কেতিয়া মই কিবোৰ কথা আমি স্পষ্টভাবে কও আপনি হেলনিয়া করে রাখব তারপর কব পানি ইয়ারপা আহিছে কেনে কব আপনি খোলা করে রাখব তারপর কব যে মানুষ আহিছে আপনি কেনে কব আপনার তো পড়ার কিন্তু নৈতিক অধিকার না থাকে এখন ভারতবর্ষ একটা বিশেষ সময় যেতিয়া ব্রিটিশের অধীনত আছিল এঠাইর মানুষ আন ঠাইলৈ গৈছিল এঠাইত মানুষ কম বসবাস করেছিল সেই সময় বহু অসমীয়া বরেণ্য পণ্ডিতেও এইবোৰ কথা আগবঢ়াইছিল পাছত গৈ যেতিয়া সমস্যাটো গুরুতর হল কারো ব্যক্তিগত এটো অভিপ্সার বাবে নহয় প্রথম অবস্থাত তেনে কথা হওয়া নাছিল তেতিয়া লাহে লাহে মানুষের মনলৈ চেতনা জাগিলে যে আমি এই আমিবোৰ সংকুচিত হল যে আমি নাইকিয়া হৈ যাম নেকি তেওঁলোকৰ বাবে দ্য পলিটিক্স অফ আদারনেস মই এইখিনি কথা কৈছো খুব খোলাভাবে কৈছো আপোনালোকে বুঝিব পৰা মানুহ হিচাপে কৈছো তেনে প্ৰেক্ষাপটত ভাৰত স্বাধীন হোৱাৰ পিছত যেতিয়া প্ৰবজন আছিল এটা সময়লৈকে হয়তো কারো একো কব লগা নাছিল প্ৰবজন হবই কিন্তু মানুহে কয় দ্য হিষ্ট্ৰি অফ হিউমেন ৰেচ ইজ দ্য হিষ্ট্ৰি অফ মাইগ্ৰেশ্যন হিউমেন মাইগ্ৰেশ্যন তারপর যেটা অনুপ্রবেশ হল আর অনুপ্রবেশক যেটা রাজনীতি হল দীর্ঘকাল ধরে একটা দলে ভোট ব্যাঙ্কত পরিণত করলে আপনার এসব মানুষ আর তারপর নতুন দল আহি আপনার সেই জনগোষ্ঠীর মাজর আন দল আহি বিভিন্ন সময়ত কেতিয়াবা উত্থান হয় কেতিয়াবা পতন হয় কিন্তু এটা কথার মই উত্থান দেখা নাই সাধারণ মানুষের জীবনের সমস্যা নিরসন হওয়ার কথার উত্থান মই কিন্তু কেতিয়াও নেদেখিলো মই দেখিলো সাধারণ মানুষের সমস্যা সমস্যা হয়ে থাকব সাহিত্য সভায় কবিতা নাটক করে ব্যস্ত হয়ে থাকব নির্বাচনের সময়ত আমি আহি আমার ধরনের কথাবুর কম আর আমার তাক ভোট দি হয় আমি এতিয়া দুইটা পক্ষকে কেতিয়াবা কেতিয়াবা কয় মই নাজানো সঁচা মিছা নাজানো মই এখানে কারো নাম লওয়া নাই দুইটা পক্ষের মাজতে সাংঘাতিক একটা মিল আছে বলেও কয় আর এইবোৰ কথা দেখিলে আমার মনলৈ সন্দেহ হয় যে দুইটা পক্ষের হয়তো মিল আছে গতি আপনার বহু কেজনে হাঁহিছে হাঁহি হয়ভর দিছে গতি মই ভাবো যে মই শুনা কথাটোৰ হয়তো কোনোবা গ্রহণযোগ্যতা আছে মই এনেকুৱা ধরনের কথালৈ যাম বুলি ভবা নাছিলো কিন্তু শাহজাহান তালুকদারে যেহেতু কথাখিনি অবতারণা করলে তেনে সময়ত মই অন্তত মুকলিকৈ কথা কোৱাত বিশ্বাস কৰা এজন মানুহ হিচাপে আপোনালোকৰ এই মৰ্মবেদনা আপোনালোকৰ বুকুৰ মাজৰ যন্ত্ৰণাৰ কথা আমি অলপ মুকলিকৈ কিনো ভাবো আৰু আপোনালোকৰ মানুহে লৈ এইটো কি ধৰণে ল'ব লাগে সেই বিষয়ে মই নিজৰ পিনৰ পৰা কেইটামান কথা ক'লো এতিয়া আপনি চাওক মই দুটামান ইতিহাসৰ ছাত্ৰ হিচাপে মই দুটামান উদাহরণ দিব ইয়াত কোনো হিন্দু মুসলমানের কথা নাই ইয়াত মানুষের কথা আছে ইয়াত কোনোবা হব পারে হিন্দু ধর্মাবলম্বী হব পারে কোনোবা ইসলাম ধর্মাবলম্বী হব পারে কোনোবা নাস্তিক আমি
মই ব্যক্তিগতভাৱে মূল কথা কৈছো আপোনাক খবৰ কথা নাই কোৱা আপোনাক কবে মূল লগত আপোনালোকৰ মত নিমিলিব পাৰে সৈয়দ মোহাম্মদ সাদুল্লাহ তেওঁ ৰাজনীতিৰ লগত তেওঁ পাঁচবাৰকৈ প্ৰিমিয়াৰ প্ৰধানমন্ত্ৰী হৈছিল স্বাধীনতাৰ আগত গোবিনাথ বৰদলৈ দ্বিতীয়বাৰ আৰু সপ্তমবাৰ আৰু প্ৰথম তৃতীয় চতুৰ্থ পঞ্চম ষষ্ঠ সৈয়দ মোহাম্মদ সাদুল্লাহ সৈয়দ মোহাম্মদ সাদুল্লাহ কেতবোৰ ৰাজনীতি আপোনা খবৰ জি সকল মানুহ হ'ব খুব খুলিকে কৈছো সৰসাপুৰী অঞ্চলৰ বহু মানুহক লৈ তেওঁলোকে অনাৰ ক্ষেত্ৰত গ্ৰোমৰ ফুট বহু কথা আছিল বহুবোৰ কথা ৰাজনৈতিকভাৱে মই সমৰ্থন নকৰো বা কেতিয়াও নহোৱা হেতেন ভাল হৈছে বুলি মই ভাবো মই খুব খোলা খুলিকে কৈছো কিন্তু একে সময়তে এনে কিছু ন্যস্ত স্বার্থ আছে সেইবাবে আজি আজি জুৰে জানিব মই আজি জুৰে না বারে বারে লৈ আছো ৰাইজৰ দলৰ আছে আগতে তেওঁ আন সম্বোধন কৰিছে এইভাৱে কৈছো আমি সকলোৱে ভাৰতীয় কংগ্ৰেছ মই অনুৰোধ কৰিম আপোনালোকে সামাজিক মাধ্যমতে হওক আন বাতৰি কাকততে হওক চাৰি পাঁচজন মানুহ লৈ আকৰ্ষণীয়ভাৱে উপস্থাপন কৰি অসমৰ নতুন প্ৰজন্মক পঢ়ুৱাবলৈ বাধ্য কৰক যে ওসমান আলী কলাগৰ কোন আছিল কোন আছিল নৰুণৰাম ফুকন কোন আছিল নবীন চন্দ্ৰ বৰদলৈ কোন আছিল আমাৰ ইলিমুদ্দিন দেৱান কোন আছিল ইসমাইল হোসেন জ্যেষ্ঠ এই গোটেইখিনি কথা যদি আমি কৰিব পাৰোঁ তেতিয়াহ'লে আচলতে আমাৰ যিটো যাত্ৰা আমাৰ যিটো বিদ্যায়তনিক বা বৌদ্ধিক যাত্ৰা সেই যাত্ৰাত আমি সফল হ'ম আৰু এই যাত্ৰা যদি আমাৰ অধিক জোৰা বা শক্তিশালী হয় তেতিয়া দেখিব এটা সময়ত এই ৰাজনীতি কৰা উভয় পক্ষৰ মানুহে আপোনাসবক এইবোৰ কথালৈ ভেটিগ্ৰস্ত কৰাৰ যিটো কথা কৈছে ভুকুতে কম নপকে মই নাই কোৱা কাইলৈ বা এবছৰ দুবছৰৰ পিছত নাইকিয়া হৈ যাব সমগ্ৰ পৃথিৱীতে দ্য ৰাইজ অফ ষ্ট্ৰং মেন দ্য পলিটিক্স অফ প্ৰাইমৰ্ডিয়েলিটি পৃথিৱীৰ বিভিন্ন ঠাইত আমি দেখা পাওঁ আৰু আমি তাত ভাৰত অসমতো হয়তো কেতিয়াবা কেতিয়াবা ব্যতিক্ৰম নহয় কিন্তু তেনে মুহূৰ্ততো এনে অনুষ্ঠানে যেতিয়া বৌদ্ধিক আৰু বিদ্যায়তনিক কথাৰ জৰিয়তে সঁচা কথা মানুহৰ মাজত বিলাবলৈ চাব তেতিয়া কিন্তু এই কথাবোৰ মানুহৰ মনত গ্ৰহণযোগ্য হ'ব বুলি মই বিশ্বাস কৰোঁ আৰু মই নাভাবো আপোনালোকে আপোনালোক বুলিয়েই কৈছো মই কেৱল সংকুচিত অৰ্থত এই বংগমূলীয় চৰচাপুৰী অঞ্চলৰ এই হাৰ নোহোৱা পৰিশ্ৰম কৰি এই যে অসমক মই এবাৰ মিটিং সভা কৰোঁতে কোনোবাই বেয়া পাইছিল মই কৈছিলো যে অৰ্থনৈতিক জাতীয়তাবাদৰ অন্যতম মূল হোতা হল চৰচাপুৰী অঞ্চলৰ যিসকল লোকে কৰ্মত বিশ্বাস কৰি অসমলৈ এটা পৰিৱৰ্তন আনিছে তাৰ অৰ্থ এইটো নহয় মই কৈছো ধন্যবাদ সাধুবাদ দিছো কিন্তু তাৰ লগতে এটা কথা বেয়া লাগে আগতে আমি কিছুমান কথা কৈছিলো যে আমাৰ তথাকথিত মূলসুঁতি তথাকথিত দেই সেই মূলসুঁতিৰ মানুহে এইটো কাম কমকে কৰে বা এইটো কাম বেছিকে কৰে সেই ৰাতিৰ পানী দুপাৰ কথা ইয়াত অলপ কমকৈ হয় কিন্তু এতিয়া বেয়া লাগে যে আপোনালোকৰ অঞ্চলতো মই যিবোৰ খবৰ পাওঁ ড্ৰাগছৰ যিটো মাৰাত্মক কথা সেই কথাটো কিন্তু সকলোতে সোমাই পৰিছে তেনে ক্ষেত্ৰতো আজি কিন্তু আমাৰ চৰচাপৰী সাহিত্য সভাই এককভাৱেই হওক ব্যক্তিগতভাৱেই হওক আনভাৱেই হওক আপোনালোকে কেতবোৰ ভূমিকা ল'ব লাগে কাৰণ এটা বিদ্যায়তনিক যাত্ৰাৰ জৰিয়তে ভাল কথা এটা বেয়া কৰিবৰ কাৰণে আমাৰ কিন্তু বেছি সময় নালাগে মই আপোনাসমূহক সেই কথাটো অনুৰোধ কৰিছো আৰু লগতে মই কৰা অনুৰোধটো হ'ল এই যে আজি সৈয়দ আব্দুল মালিক বা তেওঁলোকৰ কথা সকলোৱে কয় অসমত এটা বিতৰ্ক চলি আছিল যে ডক্টৰ মইনুল ইছলাম বৰা যে প্ৰথম অসমীয়া পি এইচ ডি ডক্টৰেট 1931 চনত তেওঁ লণ্ডনৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰে তেওঁ আমি জানো কেনেকৈ অসম সাহিত্য সভাৰ সভাপতি হৈছিল তেওঁ ঢাকা বিশ্ববিদ্যালয়ৰ ভাৰপ্ৰাপ্ত উপাচাৰ্য হৈছিল আৰু অসমীয়া মানুহে ভাল পোৱা মানে তথাকথিত মূল কুটিৰ অসমীয়া মানুহে ভাল পোৱা এটা তেওঁ কাম কৰিছিল যে তেওঁ মহম্মদ আলী জিন্নাই মুছলিম লীগত যে আহা শিক্ষিত মুছলমান ল'ৰা তুমি মুছলিম লীগ আহি যোগদান কৰা তেওঁ কিন্তু যোগদান নকৰা কথাটোহে মূল কুটিৰ তথাকথিত মানুহক আনন্দ দিয়ে কিন্তু একে সময়তে মই আপোনালোকক আন এটা কথা কওঁ আজি যোৱা দুবছৰমানত কটন মহাবী বিশ্ববিদ্যালয়ৰ বৰ্তমানৰ উপাচাৰ্য তেখেতৰ প্ৰচেষ্টা আন এটা কথা পোহৰলৈ আহিছে যে আনন্দৰাম ঢেকিয়াল ফুকনৰ ল'ৰা ৰাধিকাৰাম ঢেকিয়াল ফুকনে 1893 চনত হাইডেলবাৰ্গ বিশ্ববিদ্যালয়ৰ পৰা যি পি এইচ ডি লাভ কৰাৰ কথাটো এসময়ত অসমৰ বিদ্যায়তনিক মহলে বৰ গুৰুত্ব দিয়া নাছিল এতিয়া কিন্তু প্ৰমাণ হৈছে সেইটো প্ৰথম পি এইচ ডি আছিল ইয়াৰ অৰ্থ এইটো নেকি আমাৰ মানুহবোৰ ইমান আমাৰ অসম বা ভাৰতৰ মানুহ কেতিয়াবা ইমান হাইপাৰ চেনচিটিভ হৈ যায় প্ৰথম ডক্টৰেট
মই দ্বিতীয় ডক্টরেট হলে মইদুল ইসলাম বৰাৰ কৃতিত্ব তেওঁৰ যিটো প্ৰজ্ঞাবান তেওঁৰ যিটো অবদান অনন্য অবদান এই কথা মোৰ কমি না যায় মই ভাবো এই যিটো নুয়েন্স সাবটিলিটি আমি গুণজীৰ মাজতে হওক সামাজিক মাধ্যম বা হিউম্যানিটিজৰ মাজত আমি যিখিনি কথা পাও এইখিনি কথা এই যে নতুন প্ৰজন্ম আগবঢ়াই দিবলৈ হলে সৰসপৰি সাহিত্য সভাই তেনে ভূমিকা লব লাগিব মই কোৱা নাই কেৱল ইসলাম ধৰ্মাৱলম্বী মানুহক লব কিন্তু মনৰ মাজত কেতবো কথা আহে মই যেতিয়া কে চিৰদিন অসমীয়া কে গ্ৰন্থখন লিখাৰ সময়ত এটা বাকধাৰা আৰু আন এটা প্ৰতিবাকধাৰা নেৰেটিভ এণ্ড কাউণ্টাৰ নেৰেটিভ মই এটা কথা কৈ আছিলো মই দিঘলীয়া এটা নকৰো নহয় মই এই নেৰেটিভ আৰু মই চাওক অসমত এনেকুৱা ধৰণৰ বিতৰ্ক হৈছিল আজিৰ পৰা 60 বছৰ আগতে আমি আচলতে লাজ পাব লাগে প্ৰতিজন অসমীয়াই এতিয়া সুহেল আব্দুল মালিক আৰু এম ইব্ৰাহিম আলীৰ যি বিতৰ্ক আপুনি চাওক নলিনী বালা দেৱীয়ে আহি পিছত ক'লে যে তোমালোক দুইজন মানে কোনেও কোৱা নাই আমাৰ অসমীয়া নহয় বুলি এজন যদি তুমি মোগল মই বিদ্ৰোহী পাঠান এইবোৰ কথা এইখন সমাজত আজিৰ পৰা 70-80 বছৰ আগতে সমাজখনৰ আধাৰ নিৰ্মাণ কৰিছিল এম ইব্ৰাহিম আলী সৈয়দ আব্দুল মালিক দুইজন ভোটাতৰা নলিনী বালা দেৱী আন এগৰাকী ভোটাতৰা তেওঁলোকৰ মাজত এই যে মই কৈ আছিলো মানৱিক বিদ্যা বা হিউমেনিটিজৰ মাজত প্ৰতিটো বাগধাৰাৰ মাজতে সত্যতা থাকে প্ৰতিটো বাগধাৰাৰ মাজত যে লাইফ লাইফ ডাজন্ট লাই ইন ব্লেক এণ্ড হোৱাইট ইট লাইজ বিটুইন ইনফিনিট শেডস অফ গ্ৰে ইন বিটুইন কোলা আৰু বগাৰ মাজত থকা দুখৰতাৰ মাজত আচলতে জীৱনৰ সত্যবোৰ লুকাই থাকে এই কথাবোৰ আমাৰ অসমৰ মাটিত আমি দেখিছিলোঁ আৰু এই কথাবোৰ আজি মানুহে চৰ্চা নকৰাৰ বাবে আমাক লৈ আমাৰ ৰাজনৈতিক ওজন লৈ আমাক লৈ এতিয়া চৰ্চা কৰে আৰু সেইবাবে আমি এনে ইটিকিং এনেধৰণৰ বিদ্ৰোহ এনেধৰণৰ পেংলাই কৰা কথা আমি শুনিবলৈ পাওঁ আৰু শুনিবলৈ পোৱাৰ পিছত আপুনি যিহেতু মানুহ আপোনাৰ যিহেতু যন্ত্ৰ নহয় আপোনাৰ মাজত কুকুৰ বেদনা আমাক যেনেকৈ আপুনি মই সকলো একে এই ক্ষেত্ৰত দিল্লীলৈ গ'লে যদি আমাক কয় যে উত্তৰ পূৰ্বাঞ্চলৰ মানুহ এইকেইটা চিংকি এনেকুৱা ধৰণৰ বিভিন্ন কথা যদি কয় তেতিয়া আমাৰ মনটো যেনেকৈ বেয়া লাগে মই অনুভৱ কৰোঁ মই তেনেকৈ অনুভৱ কৰোঁ যোৱা কেইটামান বছৰত কেৱল আপোনালোকৰ নাম কেৱল আপোনালোক ক'ৰ পৰা আহিছে কেৱল আপোনালোকৰ উপৰিপুৰুষ ক'ৰ পৰা আহিছিল সেইখিনি কথাক লৈ একে সময়তে আপোনালোকক খুব কৌশলীভাৱে নিলগোৱাৰ এটা প্ৰচেষ্টা এটা চামে কৰে আৰু আনটো চামে আপোনালোকৰ ৰক্ষক হোৱা দেখুৱাই কিন্তু কিমান ৰক্ষক হৈছেনে ভক্ষক হৈছে আৰু ইটো চামৰ আনটো চামৰ মাজত এটা সাংঘাতিক ভিতৰুৱা এটা কানেকশ্যন বা লিংক থকা যেন আমাৰ মনত অনুভৱ হয় গতিকে মই আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোকৰ মানুহক এই ৰাজনৈতিক ফুটবল খেলৰ এই পাশা খেলৰ এটা এটা অস্ত্ৰ বা এটা এটা বিন্দু হ'বলৈ বল হ'বলৈ আপোনালোকে নিদিব আপোনালোকে এই বৌদ্ধিক বিদ্যায়তনিক কামৰ জৰিয়তে আৰু লগতে মানুহক অপমান মই কোৱা নাই আপোনালোকৰ মানুহ সকলো মানুহ ইমান বেছি আজিকালি অন্ধবিশ্বাসী হৈ গৈছে ধৰ্ম লাগিব আমাৰ কিন্তু এটা কথা মানৱতা বিজ্ঞান ইয়াৰ প্ৰগতি ইয়াৰ জয়যাত্ৰা মই ভাবো ধৰ্মতকৈ বেছি প্ৰয়োজনীয় গতিকে এইখিনি কথা কোনে কোনোবাই হয়তো আমাৰ ডাঙৰ পণ্ডিত পূজাৰী মোল্লা জাপাৰি দিব কিন্তু মই আপোনালোকক অতি বিনম্ৰভাৱে কৈছো যে বিজ্ঞান মনস্ক চিন্তাৰ জৰিয়তে ধৰ্ম আপুনি যিয়ে কৰক ঘৰৰ ভিতৰত কৰি বাহিৰত যদি সেই মানুহজন ওলাই আহে আৰু মানুহৰ বা সমাজৰ সেই যাত্ৰাৰ কথা কয় তেতিয়াহলে ভাল মই আৰু দীঘলীয়া কৰিব বিচৰা নাই কাৰণ বহু মানুহে তেনেকে কথা কৈ থাকিলে মই কথা কোৱাৰ মোৰ অভ্যাসো নাই আৰু ফৰামৰো ভগৱানৰ কৃপাত বা আপোনালোকৰ সুদৃষ্টি বা আপোনালোকৰ শুভেচ্ছাৰ বাবে মোৰ অভাৱ হোৱা নাই মই ভাবিছিলো মনৰ দুটা কথা আপোনালোকৰ আগত ক'লো মই গোটেইখিনি কথাই ক'লো আৰু দীঘল নকৰি আপোনালোকক প্ৰথমতে ভুল পোৱা বুলি ক'লো বেয়া নাপাব ভাল পাওঁ কাৰণে কৈছো ভাল পাওঁ কাৰণে সেই ভুলৰ আগত মই এনেই এখন কৃত্ৰিম আচ্ছাদন পাৰি দিব বিচৰা নাই মই আশা কৰিম অনাগত সময়ত যেতিয়া চতুৰ্থ পঞ্চম ষষ্ঠ প্ৰতিষ্ঠা দিৱস হ'ব প্ৰতিষ্ঠা দিৱসটো বছৰত এবাৰ হ'ব কিন্তু যেতিয়া আপোনালোকে নিৰন্তৰভাৱে সমাজৰ মানুহৰ মাজত কাম কৰিব তেতিয়া কিন্তু মানুহৰ কথা আপোনালোকৰ মানুহৰ কথা আৰু সেই মানুহক কৌশলীভাৱে বৰ্তমানৰ ৰাজনৈতিক পাশা খেলৰ এটা এটা অস্ত্ৰ হোৱাত পৰিণত নকৰি তাৰ পৰা নিলগাই ৰাখি বৌদ্ধিকভাৱে অৰ্থনৈতিক
রাজনৈতিক ভাবে আগবঢ়াই জীবনলৈ আপোনালোকে চেষ্টা কৰিব আজি এনিয়া কলেজৰ জাকির হোসেন নগৰিয়া একেতে এটো এটা এটা প্ৰত্যাহ্বানৰ মাজেৰে এই গুটেইখিনি যে ইয়া প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে এই কথাটোৱে প্ৰমাণ কৰে যে where there is a will there is a way এটো অকল টকা পয়সাৰ মই এটো অট্টালিকা বুলি নহয় এটো এটা মনৰ অট্টালিকা এটো সমাজৰ প্ৰতি কিবা এটা কৰাৰ জীৱনা আৰু এটো নতুন প্ৰজন্মক আগবঢ়াই লবৰ বাবে মনৰ বুকুৰ মাজত থকা এই হেপা আৰু হাবিয়াসক বাস্তৱলৈ ৰূপান্তৰ কৰিবৰ পৰা ক্ষমতা এই ক্ষমতা জাকির হোসেনৰ কিবা নামৰ কৰবাই ভাল পাব বেয়া পাব বহু পৰা অধ্যাপক থাকিব ছাত্ৰ কেতিয়াবা বেয়া পাব কেতিয়াবা আপোনালোকৰ ইয়াত নাজানো কিবা হেৰিও এবাৰ উচলি থাকে কিন্তু মূল যিটো অৱদান মূল যিটো কথা সেইখিনি কথা আমি মনত ৰাখিব লাগিব মই ভাবো তেখেতক মানে অতি ভদ্ৰ ইমান সুন্দৰকৈ মিঠা হাঁহিৰ মানুহজনৰ এই বহিৰ কাৰণে আপোনাকে প্ৰতিম আকাৰে লৈ আপুনি ভক্তকে দৃষ্টি আকৰ্ষণ কৰিলে কাৰণে কলো তেনে কথা হয়তো প্ৰায় প্ৰতিজন মানুহৰ ক্ষেত্ৰতে ক'ব পাৰি প্ৰত্যেকৰ কথা কৈ মই আৰু আপোনালোকক আমনি দি দীঘলীয়া নকৰোঁ কিন্তু মই শেষত এইটো কথাই আশা কৰিম যে এই ক্ষোভ এই আক্ষেপ মই কেতিয়াও নকওঁ নাইকিয়া কৰি দিয়ক থাকক কিন্তু তাক যোগাত্মকভাৱে ইতিবাচক দিশত ইয়াক পৰিণত কৰক যাতে আপোনাৰ ভাল হয় জাতিটোৰ ভাল হয় অসমৰ ভাল হয় অসমীয়াৰ ভাল হয় মই যেতিয়া অসমীয়া বুলি কওঁ মই তেতিয়া সংকুচিত অৰ্থৰ বৰা শইকীয়া হাজৰিকা আৰু উজনিৰ আলি আহমেদৰ অসমীয়া বুলি মই নকওঁ অসমক ভাল পোৱা অসমীয়া ভাষা সাহিত্য সংস্কৃতিয়ে আপোন পাহৰা কৰা প্ৰতিজন মানুহেই অসমীয়া আৰু তেনে প্ৰতিজন মানুহৰ দ্বাৰা ইয়াক ইমানখিনি সময় এই প্ৰেক্ষাগৃহটো সজীৱ হৈ আছে সতেজ হৈ আছে তেনে প্ৰতিজন অক্লান্ত কৰ্মী মই নমস্কাৰ জনাই মই মোৰ বক্তব্য কৰ্ম কৰিছোঁ ধন্যবাদ